ত' নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আমাৰ ধনিয়া খেতি কেনেদৰে কৰিব পাৰি তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি এটা লাইক কৰি দিব ত' আহক মই আপোনালোকক দেখাই আছোঁ ধনিয়া খেতি কেনেদৰে কৰিব তো এয়া হ'ল আমাৰ ধনিয়াৰ গুটি আপোনালৈ চাব পাৰে মই ধুনীয়াকৈ এইবোৰক ভাঙি লৈছোঁ ত' যিকোনো ধৰণৰ খেতি কৰিবলৈ প্ৰথমতে আপোনালোকে গুৰুত্ব দিবলগীয়া কথাটো হ'ল ইয়াৰ গুটিবোৰ তো গুটিবোৰ যদি ভাল নহয় তেতিয়া আপোনালোকৰ ফচল ভাল নহ'ব সেয়েহে গুটিবোৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠানৰ পৰাহে ক্ৰয় কৰিব তো প্ৰথমতে গুটিবোৰ এনেদৰে ভাঙি লৈ আপোনালোকে এনেদৰে পানীত প্ৰায় চৌব্বিছ ঘণ্টাৰ কাৰণে তিয়াই থৈ দিব লাগিব তো এয়া চাওক মই ধুনীয়াকৈ পানীত গুটিবোৰ তিয়াই থৈছোঁ তো গুটিখিনি চৌব্বিছৰ পৰা ত্ৰিছ ঘণ্টা এনেদৰে পানীত ভিজাই থোৱাৰ পিছত এনেকুৱা এখন কাপোৰ ল'ব আৰু এই কাপোৰখনত এই কাপোৰখনত বঢ়িয়াকৈ গুটিখিনি লৈ ল'ব ত' গুটিখিনি এনেদৰে কাপোৰ এখনত বান্ধি লোৱাৰ পিছত আপোনালোকে এনেকুৱা মাটি খান্দি ল'ব লাগিব এনেদৰে খান্দি লৈ এই গুটিখিন ওপর ধুনিয়া মাতি দি এদরে গুটিখিন ঢাকি দিয়ে ওপর ধুনিয়াক পানি দিব আর এনেদরে তিন দিন থাকার পিছত এই ধুনিয়া কই গজালি ওলাব আর তারপিছ আমি ধুনিয়া কেনে ধনিয়া কেনকালক ভালদৰে দেখাই আছোঁ তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰি দিব তো গুটিখিনি আমি ইয়াতে এনেদৰে পুতি থৈছিলোঁ এতিয়া আপোনালোকক তিনিদিনৰ মূৰত গুটিখিনি উলিয়াই দেখুৱাম কেনেকুৱা হৈছে আমি গুটিখিনি ধুনীয়াকৈ বান্ধি এনেদৰে অলপ ভিজা মাটিত পুতি থৈছিলোঁ এয়া আপোনালৈ চাব পাৰে গুটিখিনিত ধুনীয়াকৈ গজালি আহি গৈছে ভালদৰে দেখাই আছোঁ এয়া চাওক গুটিখিনিত ধুনীয়াকৈ গজালি আহি গৈছে তো এনেদৰে গজালি ওলোৱাৰ পিছত আমি যেতিয়া গুটি সিঁচি দিম তেতিয়া আমাৰ এডালো ধনিয়া মিছ নহয় প্ৰত্যেকটো গুটিৰ পৰা আমাৰ ধনিয়া গজিব তো এতিয়া আপোনালোকক দেখাই আছোঁ আমি ধনিয়া কেনেদৰে ৰোপণ কৰিম অৰ্থাৎ আমি ধনিয়া কেনেদৰে সিঁচিম তো ধনিয়া খেতি কৰিবলৈ আমি ধনিয়াৰ গুটিখিনি প্ৰথমতে এদিন পানীত ভিজাই থৈছোঁ আৰু তিনিদিন আমাৰ ভিজা মাটিত ধুনীয়াকৈ কাপোৰত বান্ধি গুটিখিনি পুতি থৈছোঁ আৰু তাৰপিছত আমাৰ ধনিয়া খেতি কৰিবলৈ প্ৰয়োজন হ'ব এনেকুৱা ধৰণৰ মাটিৰ তো আপোনালোকে চাব পাৰে মাটিখিনি মই ধুনীয়াকৈ কুৰিয়াই লৈছোঁ আৰু মাটিখিনি এনেকুৱা হ'ব লাগিব একেবাৰে মিহি যাতে হাতত এনেদৰে দিলেও হাতত ৰৈ নাথাকে তো এনেদৰে মাটিখিনি কুৰিয়াই লৈছোঁ আৰু আপোনালোকে সুধিব পাৰে যে মই মাটিখিনিত কি কি ব্যৱহাৰ কৰিছোঁ তো মাটিখিনিত মই শুকান গোবৰ কেঁচু সাৰ ছাগলীৰ গোবৰ এনেদৰে কিছুমান উপাদান দি ধুনীয়াকৈ মাটিখিনি সাৰুৱা কৰি লৈছোঁ আৰু যেতিয়া এতিয়া যিহেতু মই আমাৰ ধনিয়াখিনি মই ইয়াত সিঁচিম ধনিয়াৰ গুটিখিনি তাৰ আগে আগে মই ইয়াত ধুনীয়াকৈ চাব পাৰে আকৌ অলপ শুকান গোবৰ এনেদৰে এনেদৰে ছটিয়াই ল'ম যাতে আমাৰ ধনিয়াখিনিয়ে ধুনীয়াকৈ সাৰ পানী পায় ধুনীয়াকৈ আকৌ শুকান গোবৰ ইয়াত ছটিয়াই দিছোঁ মাটিখিনিত গোৱৰ কেঁচুৱাৰ এইবিলাক দিয়াই আছে কিন্তু সিঁচাৰ আগে আগে আৰু অকনমান গোবৰ দি দিব পাৰিলে ভাল এনেদৰে গোবৰ দিলো আৰু এয়া চাব পাৰে আমাৰ চূণ আছে এয়া অলপ অলপ আমি চূণ তাৰ পিছত ছটিয়াই দিছোঁ তো চূণে আমাৰ যিটো আমাৰ এচিড সেইটোৰ মাত্ৰাটো কমাই আমাৰ পি এইচ লেভেলটো মেইনটেইন ৰাখে সেয়েহে অলপ অলপ চূণ দিয়াটো দৰকাৰী কাৰণ আমি ইয়াতে ইয়াৰ আগত আকৌ বেলেগ খেতি কৰিছিলোঁ আমাৰ মাটিৰ এচিডিটি গুণটো বেছি থাকিব পাৰে সেয়েহে এনেদৰে চূণ দি লৈ আমি পি এইচ লেভেলটো মেইনটেইন কৰি ল'লোঁ আৰু ইয়াৰ পিছত শেষৰ বাৰৰ বাবে আমি এবাৰ মাটিখিনি ধুনীয়াকৈ যিকোনো খেতিয়ে আমাৰ যদি মাটিত কৰো তেতিয়া হলে মাটিখিনিৰ আমাৰ গুণাগুণটো মেইন সেয়েহে মাটিখিনি ধুনীয়াকৈ আমি কুৰিয়াই লৈ ধুনীয়াকৈ ইয়াক সাৰ পানী যোগান ধৰিহে আমি ইয়াত গুটি সিঁচিব লাগে তো মাটিখিনি ভালদৰে আকৌ এবাৰ কুৰিয়াই লৈ আপোনালোকক মই দেখাই আছোঁ তো ভিডিঅ'টো শেষলৈকে চাই থাকিব মাটিখিনি ভালদৰে আকৌ এবাৰ কুৰিয়াই লোৱাৰ পিছত এয়া আপোনালোকে চাব পাৰে আমাৰ ধুনীয়াকৈ গুটিবোৰ এই গজালি ওলোৱা গুটিবোৰ আমি এই মাটিখিনিত এনেদৰে এনেদৰে সিঁচি দিব লাগিব বেছি ঘনকৈ দিব নালাগে দেশি খুন দিলে আমার ঠুনিযা নাগাজে এনে দেরে লোই এনে আমি কেশি লাগিব তো এনে আমি গোটি ধুনীয়াকৈ পিচি দিব লাগিব আৰু ইয়াৰ পিছত আমাৰ কাম আছে অকল গুটিখিনি পিচি দিলে নহ'ব ইয়াৰ পিছত আমি আকৌ এবাৰ গুটিখিনি যাতে তলত পৰি যায় এনেদৰে আকৌ এবাৰ পুৰিয়াই দিব লাগিব তেতিয়া গুটিখিনি আমাৰ ওপৰত ভাহি নাথাকিব তললৈ গুচি যাব আৰু তেতিয়াহে আমাৰ ধুনীয়া খেতি উৎকৃষ্ট মানদণ্ড হ'ব তো আপোনালোকে জানে বজাৰত ধনিয়া আমাৰ দুই মুঠাত দহ টকাকৈ লয় তো এনেদৰে যদি আপোনালোকে ধনিয়া খেতি কৰি ল'ব পাৰে সঠিক সময়ত তেতিয়াহ'লে আপোনালোকে নিজৰ খাবও পাৰিব আৰু বজাৰত ধুনীয়াকৈ বিক্ৰীও কৰিব পাৰিব তো ধনিয়া সিঁচাৰ পিছত মাটিখিনি এনেদৰে কুৰিয়াই লৈ আপোনালোকক মই ভিডিঅ'টো আকৌ দেখাই আছোঁ ধুনীয়া গুটিখিনি আমি ইয়াত সিঁচি দি ধুনীয়াকৈ ইয়াক কুৰিয়াই দিছোঁ আৰু ইয়াক কুৰিয়াই দিয়াৰ পিছত আমি ইয়াত পানী দিব লাগিব তো পানী আপোনালোকে মগ নাইবা হাতেৰে নিদিব যদি মগ নাইবা হাতেৰে ইয়াত পানী ছিটাই দিয়ে তেতিয়া আৰু ধুনীয়া গুটিবোৰ তলৰ পৰা আকৌ ওপৰত উঠি আহিব আৰু কেইদিনমান পিছত গুটিবোৰ পচি যাব সেয়েহে এনেকুৱা এটা স্প্ৰে' ল'ব লৈ আপোনালোকে ইয়াৰ ওপৰত ধুনীয়াকৈ পানীৰে স্প্ৰে মাৰি দিব এনেদরে করিলে আমার গুটিবরর কোনো ধরনর نقصان নহয় গুটিবর ধুনিয়া কই তলত সোমাই থাকিবো যেন সবপরে এনেদরে ধুনিয়া হয় পানি রে স্প্রে করিব তো মাটি খিনি এনেদরে সম্পূর্ণ কই ডিজাইন লওয়ার পিছত আমি ইয়াত এনেদরে কলপাত কাটি দিছো আপনারা সবপরে আমি কলপাত কাটি দিছো এর উপরত আমি কলপাত পাৰি দিব লাগিব কাৰণ যিহেতু এতিয়া বাৰিষাৰ বতৰ বাৰিষাৰ বতৰত আমাৰ বৰষুণ হ'ব বৰষুণৰ পানীটো যদি ডাইৰেক্ট আমাৰ এই মাটিখিনিত পৰে তেতিয়া আমাৰ গুটিবোৰ পঁচি যোৱাৰ সম্ভাৱনা আছে সেয়েহে ইয়াৰ ওপৰত আমি ধুনীয়াকৈ এনেদৰে কলপাত নাইবা আপোনালোকে কাগজো দিব পাৰে কিন্তু প্লাষ্টিক নিদিব বেছিকৈ প্লাষ্টিক দিলে আপোনালোকে গৰম গৰম উঠিব পাৰে এনেদৰে কলপাত থাকি দিব লাগিব ধুনীয়াকৈ কলপাত দিব লাগিব ধুনীয়াৰ গুটিখিনি ভালদৰে ইয়াত সিঁচি লোৱাৰ পিছত চাব পাৰে ধুনীয়াকৈ চাৰিওপিনে আমি কলপাতেৰে ইয়াক ঢাকি দিছোঁ আমি চাৰি পাঁচ দিন পিছত যেতিয়া ইয়াৰ পৰা ধুনীয়াকৈ আমাৰ গজালি ওলাই যাব তেতিয়া আমি কলপাতখিনি উঠাই দিম ত' ধনিয়া খেতি আপোনালোকেও কৰিব পাৰে অলপ মাটিতে ধনিয়া খেতি কৰি আপোনালোকে অধিক লাভাম্বিত হ'ব পাৰে আৰু নিজৰ ঘৰৰ বাবেও আপোনালোকে এনেদৰে ধনিয়া আমি উৎপাদন কৰি ল'ব পাৰে ত' কিবা খেতিৰ বিষয়ে যদি আপোনালোকে আকৌ জানিব বিচাৰে তেন্তে মোৰ ভিডিঅ'টোত এটা কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু মোৰ এই ভিডিঅ'টো যদি আপোনালোকে ফেচবুকত চাই আছে তেন্তে ফেচবুকৰ পেজটোও ফ'ল' কৰি দিবলৈ নাপাহৰিব তো আজিলৈ আহোঁ ধন্যবাদ জয় অসম